মই কোনো কাৰো লগত যুদ্ধ কৰা নাই, কংগ্ৰেছৰ লগত যুদ্ধ কৰা নাই। এইটো ভূপেন বৰাই কৈছে, আমি আমাৰ নিজৰ আমি যুদ্ধ কৰিছোঁ বিজেপিৰ লগত, সকলোৱে জানে, আৰু আমি নিজৰ গতিত গৈ আছোঁ। সেইটো তেখেতে যি কয় কৈ থাকক, তেখেতৰ কথাত মই কিয় উত্তৰ দিম? তেখেতৰ কথাত মই উত্তৰ দিব লাগে বুলি মই নাভাবোঁ। তেখেতে যি কয় কৈ থাকক, আছে আপোনাৰ সকলোৰে আছে, জাতীয় সংগঠনৰ সদস্যও আছে কিছুমান, আৰু বিজেপিৰ আছে, আপৰ আছে, এ জে পিৰ আছে, কংগ্ৰেছৰো আছে, সকলোৰে আছে। নাই, সেইখিনি আজি আমি নাম ডিছক্লোজ নকৰোঁ। আপোনালোকে পুৰহিলৈ দেখিবই, আপোনালোকতো থাকিবই, আপোনালোকক নিমন্ত্ৰণ কৰিমেই, গতিকে পুৰহিলৈ দেখিবই। গতিকে আজি আমি নাম উল্লেখ নকৰোঁ। নাই, মই সেইটোৰ ওপৰত আজি আৰু একো কমেণ্ট নকৰোঁ, কাৰণ সেইটোৰ ওপৰত মই বহুত কৈছোঁ, সেইটোৰ ওপৰত মই এতিয়া আৰু একো নকওঁ। আৰু সেইটো তেওঁলোকৰ কথা, কোনে কি কৰিছে আপোনালোকে সকলো গম পাব, সেইটো তেওঁৰ সম্পূৰ্ণ ব্যক্তিগত সিদ্ধান্ত। মই এতিয়া কি ক'ম, তেওঁক মই ইয়াত কোনো মই ৱেলকামো নকৰোঁ, মই কোনো ধৰণৰ কথাও নকওঁ। গতিকে সেইটো তেওঁৰ নিজস্ব সিদ্ধান্ত, তেওঁ যি ভাল দেখে সেইটো কৰিব। কিন্তু এইটো কথা ঠিক যে কংগ্ৰেছৰ প্ৰতি সকলো শ্ৰেণীৰ মানুহে মানে আস্থাটো ক্ৰমান্বয়ে কমি আহিছে, দলৰ কৰ্মীসকলৰো আস্থা কমি আহিছে, আৰু সকলো শ্ৰেণীৰ মানুহৰ আস্থা কমি আহিছে। আজি আপোনালোকে সকলোৱে জানে, কবিগুৰু ৰবীন্দ্ৰনাথ ঠাকুৰ আমাৰ জাতীয় সংগীতৰ স্ৰষ্টা, সৃষ্টিকৰ্তা, আৰু গোটেই বিশ্বই তেখেতক শ্ৰদ্ধা কৰে, নোবেল পুৰস্কাৰ বিজয়ী, আপোনালোকে সকলোৱে জানে, সেইজনা মহান গুৰু দাৰ্শনিক, তেখেতক গুৰু বুলিয়েই কয় সকলোৱে, গতিকে গুৰুদেৱ বুলি কয়। আমি সেইগৰাকীৰ প্ৰতি আমি তৃণমূল, অসম তৃণমূল কংগ্ৰেছে আজি এক অনুষ্ঠুপীয়া অনুষ্ঠানত তেখেতক আমি শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছোঁ, স্মৰণ কৰিছোঁ। আৰু আমি অতি সুখী যে আমাৰ এই অনুষ্ঠানত আজি উপস্থিত আছে তৃণমূল কংগ্ৰেছৰ সৰ্বভাৰতীয় মুখপাত্ৰ সাংসদ ডক্টৰ শান্তনু সেন। তেখেত অহা 11 তাৰিখে যি ইয়াত তৃণমূল কংগ্ৰেছৰ সৰ্বভাৰতীয় জেনেৰেল ছেক্ৰেটাৰী অভিষেক বেনাৰ্জীৰ যি কাৰ্যসূচী, এই কাৰ্যসূচী তেখেতে পৰিচালনা কৰিবলৈ, পৰ্যবেক্ষণ কৰিবলৈ তেখেত আহিছে, আৰু সেই সুযোগতে আজি এই অনুষ্ঠানত তেখেতো উপস্থিত থকাৰ কাৰণে আমি ধন্যবাদ জনাইছোঁ। আৰু আমি আকৌ এবাৰ ৰবীন্দ্ৰনাথ ঠাকুৰদেৱলৈ আমাৰ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছোঁ। মই কোনো কাৰো লগত যুদ্ধ কৰা নাই, কংগ্ৰেছৰ লগত যুদ্ধ কৰা নাই, সেইটো ভূপেন বৰাই কৈছে, আমি আমাৰ নিজৰ আমি যুদ্ধ কৰিছোঁ বিজেপিৰ লগত, সকলোৱে জানে, আৰু আমি নিজৰ গতিত গৈ আছোঁ। সেইটো তেখেতে যি কয় কৈ থাকক, তেখেতৰ কথাত মই কিয় উত্তৰ দিম? তেখেতৰ কথাত মই উত্তৰ দিব লাগে বুলি মই নাভাবোঁ। তেখেতে যি কয় কৈ থাকক, আছে আপোনাৰ সকলোৰে আছে, জাতীয় সংগঠনৰ সদস্যও আছে কিছুমান, আৰু বিজেপিৰ আছে, আপৰ আছে, এ জে পিৰ আছে, কংগ্ৰেছৰো আছে, সকলোৰে আছে। নাই, সেইখিনি আজি আমি নাম ডিছক্লোজ নকৰোঁ। আপোনালোকে পুৰহিলৈ দেখিবই, আপোনালোকতো থাকিবই, আপোনালোকক নিমন্ত্ৰণ কৰিমেই, গতিকে পুৰহিলৈ দেখিবই। গতিকে আজি আমি নাম উল্লেখ নকৰোঁ। নাই, মই সেইটোৰ ওপৰত আজি আৰু একো কমেণ্ট নকৰোঁ, কাৰণ সেইটোৰ ওপৰত মই বহুত কৈছোঁ, সেইটোৰ ওপৰত মই এতিয়া আৰু একো নকওঁ। আৰু সেইটো তেওঁলোকৰ কথা, কোনে কি কৰিছে আপোনালোকে সকলো গম পাব, সেইটো তেওঁৰ সম্পূৰ্ণ ব্যক্তিগত সিদ্ধান্ত। মই এতিয়া কি ক'ম, তেওঁক মই ইয়াত কোনো মই ৱেলকামো নকৰোঁ, মই কোনো ধৰণৰ কথাও নকওঁ। গতিকে সেইটো তেওঁৰ নিজস্ব সিদ্ধান্ত, তেওঁ যি ভাল দেখে সেইটো কৰিব। কিন্তু এইটো কথা ঠিক যে কংগ্ৰেছৰ প্ৰতি সকলো শ্ৰেণীৰ মানুহে মানে আস্থাটো ক্ৰমান্বয়ে কমি আহিছে, দলৰ কৰ্মীসকলৰো আস্থা কমি আহিছে, আৰু সকলো শ্ৰেণীৰ মানুহৰ আস্থা কমি আহিছে।